Horu Hazait, Rastio Swice Toad Sop. Dibyanga, Jankyar Hirkokonustar. Dibyanga Hikokolar Mazot, we come on to Doctor Himanta Biswa Sarma. Mama Kakot Pai, Anondot, Atmohara Bhagin. Hidoy Sporky Drisso Bondi Horol, Akham Life 24 or Hangbadikor Kemerat. Mama Paginor, Pabor Adan Prodanorek, Buzabonora Puribe. Kisomo Drisso Apunisale, Niso Buzi Utibo, Kiman Gopir Hobopare, A Prem. Drisso Homuse, Guwahati Horo Hosai Donus Titohua, Rastio, Swice Toad Sobor. অনুষ্ঠানটো বিশেষকৈ আছিল দিব্যাঙ্গ জনকেয়ার অনুষ্ঠান দিব্যাঙ্গ শিশুক শারীরিক পরীক্ষা করা উক্ত অনুষ্ঠানলৈ মুখ্য অতিথি হিচাপে আহিছিল হ পৰিবাৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীৰ আগমনৰ লগে লগে উৎফুল্লিত হৈ পৰিল শিশুসকলৰ লগতে অভিভাৱকসকলো কোনোবাই মাতিছে মামা আন কোনোবাই মাতিছে স্যার কোনোবাই মামা খুঢিলে হেইটো কি উৰিছে মামাই বুজাই কৈছে হেইটো ড্ৰোন কেমেৰা হেইটো নিতৰ ফটো তুলি আছে ফটো বিনা গলত ফটো লৈ আছে ওপৰত সব দেখা পাই হেইটোৰে সকলোকে ফটো উঠাই মামা কাষত পাই সকলোৰে সেলফি উঠাৰ হেঁপাহ মামায়ো সকলোৰে হেঁপাহ পূৰণ কৰিছে সেলফি উঠি থকা মাজতে এজন দিব্যাঙ্গ যুৱকে মুখ্যমন্ত্ৰীক পিছফালৰ পৰা মামা বুলি মাতিছে মামাক হাতেৰে ধৰিবলৈ চেষ্টা কৰিছে পলকতে মামাই অনুভৱ কৰি যুৱকজনক কৰ্মৰ্দন কৰি যুৱকজনৰ হাত নিজৰ কপালত লগাই আশীৰ্বাদ লৈছে দৃশ্যই পুনৰ প্ৰমাণ কৰিলে মামাৰ জনপ্ৰিয়তা হসাই এক আবেগিক পৰিৱেশ বন্দী হৈ ৰল অসম লাইফ 24 ৰ কেমেৰাত ৰঞ্জন সাহুৰ ৰিপৰ্ট অসম লাইফ 24